নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে আজি সন্ধিয়া কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি 13 জুলাইৰ সন্ধিয়াত অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি দিব তেন্তে আহক দৰ্শকসকল আজি সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰো দৰ্শকসকল আজি সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে এটা অতিকৈ জানিবলগীয়া খবৰ পুনৰ মূল্য বৃদ্ধি 18 জুলাইৰ পৰা বাঢ়িব এইসমূহ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ দাম সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধিত জুৰুলা সাধাৰণ জনতা দিনক দিনে বৃদ্ধি পাই আহিছে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ দাম সীমিত আয় আৰু বৰ্ধিত মূল্যৰ মাজত তীব্ৰ সংকটত পৰিছে দেশৰ জনতা ইয়াৰ মাজতে পুনৰ বেয়া খবৰ পুনৰ অহা সপ্তাহৰ পৰা বৃদ্ধি পাব নিত্য ব্যৱহাৰ্য খাদ্য সামগ্ৰী আৰু কেতবোৰ সেৱাৰ মূল্য এই কথা জনাইছে বিত্তমন্ত্রী নির্মলা সীতারমণে 18 জুলাইৰ পৰা দাম বাঢ়িব বহু নিত্য ব্যৱহাৰ্য সামগ্ৰী দৈনন্দিন প্ৰয়োজনীয় সামগ্ৰীৰ বাবদ এতিয়া ভৰিব লাগিব অধিক ধন জিএছটিৰ 47 সংখ্যক বৈঠকৰ পিছত দেশৰ বিত্তমন্ত্রী নির্মলা সীতারমণে জনাইছে এই কথা বিত্তমন্ত্রীয়ে জনাইছে 18 জুলাইৰ পৰা কিছু নতুন পণ্য আৰু কেতবোৰ সেৱাৰ ওপৰত জিএছটিৰ হাৰ বৃদ্ধি পাব পনীৰ লাচি বাটাৰ মিল্ক পেকেটজাত দৈ গমৰ আটা আন শস্য মৌ পাপৰ খাদ্য শস্য মাংস আৰু মাছ মুড়ি আৰু গুড়ৰ দৰে প্ৰি পেকেজত লেবেল কৃষি পণ্যৰ দাম বাঢ়িব 18 জুলাইৰ পৰা এই সামগ্ৰীসমূহৰ ওপৰত কৰ বৃদ্ধি কৰা হৈছে বৰ্তমান ব্ৰেণ্ডেড আৰু পেকেটজাত খাদ্য সামগ্ৰীৰ ওপৰত 5% জিএছটি ধাৰ্য কৰা হয় পেক নথকা আৰু লেবেলবিহীন পণ্যসমূহ কৰ মুক্ত চেকবুক ইস্যু কৰিবলৈ বেংকে পূৰ্বে যি সেৱা কৰ লৈছিল তাৰ ওপৰত এতিয়া 18% জিএছটি আৰোপ কৰা হ'ব হস্পিটেলত 5,000 টকাৰ অধিক মূল্যৰ ঘৰ ভাড়া কৰা হ'লে 5% জিএছটি ধাৰ্য কৰা হ'ব প্ৰতিদিনে 1,000 টকাৰ কম ভাড়াৰ হোটেলৰ ৰুমত 12% জিএছটি ধাৰ্য কৰা হ'ব যিটো ইয়াৰ পূৰ্বে নাছিল এলইডি লাইট এলইডি লেম্পত 18% জিএছটি ধাৰ্য কৰা হ'ব যিটো পূৰ্বে প্ৰযোজ্য নাছিল ব্লেড কাগজ কাটাৰ পেঞ্চিল শ্বাৰ্পনাৰ চামুচ কাটা চামুচ স্ক্ৰিমাৰ্ছ আৰু কেক চাৰ্ভাৰৰ ওপৰত 12% জিএছটি আছিল এতিয়া বাঢ়িব 18%লৈ এই মুহূৰ্তত দিবলৈ লৈছো আজি সন্ধিয়াৰ দ্বিতীয়টি খবৰ চিৰাঙৰ বান বিধ্বস্ত এলেকা পৰিদৰ্শন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বান্ধ নিৰ্মাণৰ লগতে খহনীয়া প্ৰতিৰোধৰ আশ্বাস মুখ্যমন্ত্ৰীৰ চিৰাঙৰ বান বিধ্বস্ত অঞ্চলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চিদলি বিধানসভা সমষ্টিৰ লাওক্ৰিগুৰিত উপস্থিত হৈ খহনীয়াগ্ৰস্ত এলেকা পৰিদৰ্শন কৰে আৰু শিবিৰত আশ্ৰয় গ্ৰহণ কৰি থকা লোকসকলৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই মত বিনিময় কৰে মুখ্যমন্ত্ৰীয়ে আই নৈৰ লগতে উপনৈসমূহৰ খহনীয়া প্ৰতিৰোধৰ আশ্বাস প্ৰদান কৰে চুবুৰীয়া ভূটানৰ নামৰণিত অঞ্চলটোত সুৰক্ষাৰ বাবে 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ বান্ধ নিৰ্মাণৰ পৰিকল্পনা কৰা বুলি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই জানিবলৈ দিয়ে তেওঁ খহনীয়াত আশ্ৰয়হীন পৰিয়ালৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণৰ আশ্বাস প্ৰদান কৰে আনহাতে শিশুসকলৰ শিক্ষা গ্ৰহণ নিশ্চিতকৰণৰ লগতে 11টা অংগনবাদী কেন্দ্ৰ স্থাপনৰ সিদ্ধান্ত লোৱা বুলি সংবাদ মাধ্যমৰ আগত সদৰি কৰে আদিবাসী অধ্যুষিত অঞ্চলটোৰ পৰিয়ালসমূহক অৰুণোদয় আঁচনিৰ ব্যৱস্থা কৰাৰ লগতে এলেকাটোত এম জি এনৰেগাৰ কাম বৃদ্ধি কৰা হ'ব বুলি তেওঁ জানিবলৈ দিয়ে একেদৰে কৃষি আৰু পশুপালনৰ ক্ষেত্ৰত অঞ্চলবাসীক প্ৰশিক্ষণ দিয়া হ'ব বুলি জানিবলৈ দিয়ে অঞ্চলটোৰ 18খন আদিবাসী গাঁৱৰ 5জন যুৱকক স্বেচ্ছাসেৱক হিচাপে নিয়োগ কৰি 8 সামাজিক উন্নয়নমূলক কাম কাজ আৰম্ভ কৰা হ'ব বুলি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰে মুখ্যমন্ত্ৰীক এই সময়ছোৱাত সংগ দিয়ে মন্ত্ৰী ইউজি ব্ৰক্ষ বিধায়ক জয়ন্ত বসুমতাৰী আৰু অজয় ৰয়ৰ লগতে জিলা প্ৰশাসন আৰু বিভিন্ন বিভাগৰ বিষয়াবৰ্গই উল্লেখ্য যে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ নামনিত থকা এই অঞ্চলটোত নিজিলা নৈৰ বান খহনীয়াত বহু পৰিয়াল গৃহহীন হৈ সম্প্ৰতি আশ্ৰয় শিবিৰত থাকিবলগীয়া হৈছে বঙাইগাঁও জিলাত খহনীয়া এলেকা পৰিদৰ্শন কৰি হেলিকপ্টাৰৰ জৰিয়তে মুখ্যমন্ত্ৰীয়ে চিৰাঙৰ নাকেডৰা খেলপথাৰত উপস্থিত হৈ লাওক্ৰিগুৰিত খহনীয়া অঞ্চলত উপস্থিত হয় সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে 280 গৰাকী বিশেষভাৱে সক্ষম প্ৰাৰ্থীক শিক্ষকৰ নিযুক্তি পত্ৰ প্ৰদান শিক্ষামন্ত্ৰী ৰমেশ পেগুৰ ডাঙৰ ঘোষণা
আজি শিক্ষা বিভাগৰ 280 গৰাকী বিহেভাৱে সক্ষম প্ৰাৰ্থীলৈ নিম্ন উচ্চ প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক পদৰ নিযুক্তি পত্ৰ বিতৰণ কৰা হয় এই অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে শিক্ষামন্ত্ৰী ডক্টৰ ৰমেশ পেগু শিক্ষামন্ত্ৰী গৰাকীয়ে কয় অসমত নিকাকৈ শিক্ষক নিযুক্তিৰ এটা ধাৰা মুখ্যমন্ত্ৰীয়ে সৃষ্টি কৰিলে তামোল এখন নিদিয়াকৈও চাকৰি পায় নিযুক্তিৰ এই বৈপ্লৱিক ধাৰাৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ আকৌ নিযুক্তি হ'ব বুলি মন্তব্য কৰি ৰমেশ পেগুৱে কয় আগষ্ট ছেপ্টেম্বৰত ভাল খবৰ আহিব 1,00,000 নিযুক্তিৰ যি প্ৰতিশ্ৰুতি আছিল লাহে লাহে এনেদৰে পূৰ্ণ কৰিব চৰকাৰে ৰমেশ পেগুৱে কয় বিশেষভাৱে সক্ষম প্ৰাৰ্থী নিৰ্বাচনৰ ক্ষেত্ৰত আমি এখন মেডিকেল বৰ্ড গঠন কৰিছিলোঁ তাত পৰীক্ষাত উত্তীৰ্ণ হোৱা প্ৰায় 50% অৰ্থাৎ 271 গৰাকী প্ৰাৰ্থী উপস্থিত নাথাকিল হয়তো তেওঁলোকে ভুৱা প্ৰমাণ পত্ৰ লৈ পৰীক্ষাত অৱতীৰ্ণ হৈছিল বহুতে ভুৱা প্ৰমাণ পত্ৰ লৈ চৰকাৰী চাকৰি কৰি আছে এতিয়াৰ বিশেষভাৱে সক্ষম লোকৰ নিযুক্তিৰ ক্ষেত্ৰত মেডিকেল বৰ্ডত উপস্থিত থাকিব লাগিব মেডিকেল বৰ্ডে নিৰ্ধাৰণ কৰি দিয়া প্ৰাৰ্থীকহে আমি নিযুক্তি দিছোঁ 40% ডিজেবিলিটি থকা লোককহে বিশেষভাৱে সক্ষম বুলি ধৰা হৈছে এই অনুষ্ঠানতে শিক্ষামন্ত্ৰীগৰাকীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰে সেইবোৰ হ'ল ব্যতিক্ৰমী স্থানক বাদ দি 30গৰাকীতকৈ কম ছাত্ৰ ছাত্ৰী থাকিলে সেই বিদ্যালয় থাকিব নালাগে বিদ্যালয়সমূহত একত্ৰীকৰণ হ'বই সেবাই এটা এপ উলিয়াইছে খুব সোনকালে নবম দশমৰ শিক্ষাৰ্থীৰ পৰীক্ষা সেই এপৰ জৰিয়তে পতা হ'ব আকৌ নিযুক্তি হ'ব আগষ্ট ছেপ্টেম্বৰত ভাল খবৰ আহিব কেইজনমান শিক্ষকে বিদ্যালয়লৈ নাযায় ৰাজনীতি কৰে এল আই চিৰ কাম কৰে ৰিমছ এপতো সেই কেইজনমান বেয়া শিক্ষকে আপত্তি কৰিছিল ভাল শিক্ষককো বিপদত পেলায় বদলিকৰণৰ বাবে পৰ্টেলৰ জৰিয়তে আবেদন কৰিবই লাগিব শিক্ষা বিভাগৰ ক'তো ফাইল নাই বদলিৰ আবেদন পৰ্টেল মতে জনাব লাগিব সন্ধিয়াৰ আন এটি গুৰুত্বপূৰ্ণ খবৰ হ'ল সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ এজন আৰক্ষী জোৱান নিহত আন দুজন আহত জম্মু কাশ্মীৰৰ শ্ৰীনগৰ চহৰৰ লালবজাৰ অঞ্চলত মঙলবাৰে সন্ত্ৰাসবাদীৰ আক্ৰমণত এজন আৰক্ষী জোৱান নিহত হোৱাৰ লগতে আন দুজন আহত হয় তথ্য অনুসৰি লালবজাৰ অঞ্চলৰ জি ডি গায়েংকা স্কুলৰ সমীপত সন্ত্ৰাসবাদীয়ে নিৰাপত্তাৰক্ষী বাহিনীৰ ওপৰত গুলীচালনা কৰে এই আক্ৰমণত এ এছ আই মুস্তাক আহমেদৰ থিতাতে মৃত্যু হোৱাৰ বিপৰীতে এজন হেড কনিষ্টবল আৰু এজন কনিষ্টবল আবু বকৰ আহত হয় আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ঘটনা সংঘটিত হোৱাৰ লগে লগে জ্যেষ্ঠ বিষয়াৰ লগতে বৃহৎ সংখ্যক নিৰাপত্তা বাহিনীৰ জোৱান ঘটনাস্থলীত উপস্থিত হৈ আৰু সন্ত্ৰাসবাদী কেইজনক কৰায়ত্ত কৰিবলৈ অভিযান আৰম্ভ কৰিছে উল্লেখ্য যে অমৰনাথ যাত্ৰাৰ বাবে কাশ্মীৰত হাই এলাৰ্ট চলি থকাৰ সময়তে আজি সংঘটিত এই আক্ৰমণে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে